হৰি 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 ৰাম কেনেকৈ খাম চবফালে আমি ওলাই যাব নোৱাৰোঁ নাম ৰাম ৰাম মহাপলয় ৰাম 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 শ্ৰৱণত লিখিছে ভকতৰ কথা কৰোণাই নেমানে ভকতৰ কথা কৰোণা বেছি হৈ সংকোণৰ গ'ল আগৰ কৰোণা চকু আগতে হ'ল এতিয়া কৰোণা সেই মতিয়াত সোমাই গ'ল নামঘৰে চাংঘৰে গোটেই সকলোতে হ'ল বিয়া সকাম সকলো বাদ দিবলগীয়া হ'ল ধৰ্মখুটি নষ্ট হ'ল চাকি বন্তি নজা হ'ল ধৰ্মখুটি নষ্ট হ'ল চাকি বন্তি নজলা কিনো হ'ল দেশকাল বদলি হ'ল কৰোণা অভয়াৰণ্য হ'ল কৰোণা অভয়াৰণ্য লকডাউনলৈ নাযাওঁ বংশ পৰিয়ালতো নাযাওঁ ক'লৈকো নাযাওঁ ভিতৰতে থাকি পাম লকডাউনত আমি কলৈ মৰি যাম পঞ্জাৱ চাউলৰ ভাত খাম ঘৰতে থাকি যাম আলু পিটিকাই খাম তথাপি আমি ঘৰৰ পৰা নাযাওঁ মহাপলয় দুখ বিলৈ হৰি ৰাম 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 কৃষ্ণৰে কিংকৰে মাধৱক দিলে কৰোণা এইবাৰ সমাজক থলে হৰি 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 কি কাম কৰিলে মানুহ মৰিলেও মানুহ গোট নোখোৱা হ'ল সকাম নিকাম বছৰেকলৈ গুচি গ'ল গ'ল হৰি ৰাম ডাঙৰ পলয় হ'ল 2020 চন 21 চন মানে সৰ্বনাশ হৈ গ'ল ৰাম কৃষ্ণ ৰাম কৰোণাৰ পৰা কাহানিকে উদ্ধাৰ পাম কলকহীয়া কাহানিকে খাবলৈ পাম চাউল কথা খাব নোপোৱা হ'লো ক'তো মাছ অকণো খাব নোপালোঁ সকাম এটা জলপান এটা খাব নাইকিয়া হ'ল কৰোণাই গোটেইখন সৰ্বনাশ কৰি থৈ গ'ল ৰাম কৃষ্ণ ৰাম কেৱল কৃষ্ণ ৰাম ৰাম গ'লে আমি চিভিল মিছনলৈ গ'লেও আমি পিটনহে খাম ৰাস্তালৈ গ'লেও আমি টিকাকণহে খাম ৰাম ৰাম ভিতৰতে খাম মাইকী চৰ আমি ক'লৈ যাম কাম কৰিবলৈ যাব নোৱাৰোঁ ভিতৰৰ পৰা আমি চৰ খাম ঘৰৰ মাইকী মানুহ চৰ খাম কামলৈ হাজবেণ্ডৰ নাম আমি দুখীয়া হৈ যাম ৰাম কৃষ্ণ ৰাম হে প্ৰভু কৰোণা তুমি গুচি যোৱা তোমাক আমি কি চৰণত ধৰিম আমি চৰণত ধৰিছোঁ তুমি য'ৰ পৰা আহিছিলা তলৈ গুচি যোৱা চীনৰ বস্তু চীনলৈ গুচি যোৱা অসমত আমি তুমি প্ৰভাৱ নকৰিবা গোটেই মানুহখন চেষ্ট কৰিছা ল'ৰা ছোৱালীয়ে গোটেই ডেকা মানুহকো শ্বুটিং কৰি দিছা তুমি গোটেই মানুহ শেষ কৰি দিলা গোটেই মানুহক এঘৰলৈ আহি পেলাই 90 ঘৰ মানুহ লেটিয়াই পেলাইছে সেইটো তুমি ভাল কাম কৰা কাৰণে তুমি কলিয়ে নে ৰাহুৱে নে কেতুৱে নে ক'লৈ মুঠতে মই যাবলৈ কৈছোঁ এই মাহত তুমি যাব লাগিব আৰু নগ'লে সমৰ্থক গোটেই ল'ৰা ছোৱালীয়ে শিক্ষা বিদ্যা তুমি চেছ কৰি দিলা দোকানে বজাই এবেলাহে খুলিব দিলা আৰু গাড়ী চাড়ী ক'লৈকো যাব লাগিব অজুক সেইবোৰ উলিয়াইছা সেইখিনি তোমাৰ গাত ইমান তোমাৰ গাত দেখাইছা তুমি নামঘৰকো লোৱা দিছা গোটেই হেৰি কৰিছা তোমাৰ ভমিকতকৈ বিল আছে তুমি আজি কিমান বছৰ থাকি দিলা আৰু বুলিয়ে তুমি থাকি পেলাই পোৱালি ছোৱালী দিলা ইয়াৰ পৰা সোনকালে গৈছা মই কাকতি কৈছোঁ মিনৰি কৈছোঁ মই ভকতি কৈছোঁ তোমাৰ চৰণত ধৰিছোঁ তুমি অসমবনী ৰাইজৰ পৰা যাতে গুচি যোৱা সকলোৱে চাকি বন্তি লৈ সেৱা সৎকাৰ ধূপ দামী ধূপো লগাইছোঁ সত্ৰীয়া ধূপো লগাইছোঁ চাকি বন্তিও লগাইছে সেৱা সৎকাৰ কৰিছোঁ দবা শংখ বজাবলৈ গৈছোঁ তোমাৰ চৰণত থাকি আমি খাটিবলৈ যাতে তুমি যাতে আমাৰ অসমখনৰ পৰা ক'বলৈ মানে গুচি যোৱা আৰু হাৰি ৰাম অসমবনী ৰাইজক যাতে